আজি হল সোমবাৰ, সো ৰাতিপুৱা এয়া মিষ্টাৰ মই একেলগে ব্ৰেকফাষ্ট কৰি লৈছোঁ। সো হে গাইজ, আসসালামু আলাইকুম, কি খবৰ আপোনালোকৰ? সো আশা কৰিছোঁ আপোনাৰ সকলো ভালে আছে আৰু সুস্থ আছে। আজি হয় 28 আগষ্ট সোমবাৰ আৰু পুৰা কামত লাগিছোঁ, মিষ্টাৰ অফিচ গ'ল আৰু মোৰ গাটো ইমান ভাল নহয়। দুদিনৰ আগত গুৱাহাটী গৈছিলোঁ মাক চেকআপত লৈ পেলাই, ভিডিঅ'টো ইয়াতে এড কৰি দিম যিহেতু সেইদিনা খুব ব্লগ পাইছোঁ, অলপকৈ দেখাইছিলোঁ। আৰু এতিয়া ইমান গাল কাপোৰ বিছনা সব উঠাই দিছোঁ, চাদৰ চাদৰ ইমান গাল কাপোৰ ধুব আছে, এবাৰ ৱাশ্বিং মেচিনত ধুলোঁ মেলিলোঁ, আকৌ দুবাৰমান ধুব আছে, এটা চলি আছে, আকৌ এবাৰ তিনিবাৰ, কিন্তু কাপোৰ শুকাই নে নুশুকাই নাজানো যিহেতু বতৰ নগাঁৱত বহুতেই বেছি বেয়া। আৰু সকলোকে জনাইছোঁ নতুন নতুন ভিডিঅ'লৈ, পজিটিভ ভিডিঅ'ৰ কাৰণে আই প্ৰমিচ এতিয়া ৰেগুলাৰ ভিডিঅ' কৰিম, যিহেতু মোৰ গাটো ভাল নাথাকে সেইকাৰণে ভিডিঅ' কৰিব নোৱাৰোঁ। তো ব'লক পটাপট ভিডিঅ'টো আৰম্ভ কৰোঁ, যিহেতু বহুত কাম আছে আজি, যা চাহ তাহ খাই পেলাই মিষ্টাৰ পঠিয়াই পেলাই কাপোৰ ধোৱাত লাগিছোঁ। তো ব'লক আৰু এইফালে বনাইছোঁ ড্ৰাই মুড়িঘণ্ট, মাছ আছিলে কেইডোখৰমান, তো ভাবিলোঁ যে মুড়িঘণ্ট বনাই দিওঁ, কিন্তু প্ৰথমবাৰ বনাইছোঁ ড্ৰাই, যিহেতু মই ড্ৰাই নাখাওঁ, মানে মোৰ ইনলছে ড্ৰাই খাই বহুত ভাল পায়, তো সেয়া ভাবি শিকাই শিকাই গৈ আছে, মই বনাই বনাই গৈছোঁ, অলপ লৰাই মেলি দিছোঁ। আৰু এয়া চাওক গোটেই মাছখিনি দেখিছে, ভাঙি পেলাইছোঁ, এয়া শাহুমাই শিঙি মাছ বনাই আছে মোৰ কাৰণে, এয়া মুড়িঘণ্ট ৰেডি ড্ৰাই, এয়া শিঙি মাছ। আৰু এয়া আজি আমাৰ চিম্পল লাঞ্চ, মুড়িঘণ্ট, শিঙি মাছ আৰু লগত ভাত আৰু নেমু। তো দুদিনমান আগত গুৱাহাটী গৈছিলোঁ মাহঁতৰ লগত মাৰ চেকআপৰ কাৰণে, যিহেতু ভাবিলোঁ মই এপাক গৈ আহোঁগৈ, তো এয়া ৰেডি হৈ গ'লোঁহি, ৰাতিপুৱাই ট্ৰেইন আছিলে 7টা বজাত, তো সেয়াই জলদি জলদিকে ৰেডি হৈ পেলাই এতিয়া যাওঁ, অলপকৈ ভিডিঅ' কৰি থৈছিলোঁ সেইখিনি আগবঢ়াইছোঁ। আৰু এইফালে ৰাতিপুৱা ট্ৰেইনত উঠি গ'লোঁ আৰু মুখখন যে ইমান বেয়া লাগিছে কি ক'ম, আৰু আজি ইমানেই গৰম পৰিছে। এইফালে মা অপাৰেশ্যনৰ পিছত দেখিছে প্ৰথমবাৰ, চ' মা পাপা মই গৈ আছোঁ, আৰু এইফালে ট্ৰেইনত বহি পেলাই কি ক'ম আৰু, ভালেই লাগে ট্ৰেইন জাৰ্ণিটো, ইমান বেয়াও নালাগে। তো ব'লক এতিয়া গৈ থাকোঁ, যাত্ৰাটো আৰম্ভ কৰোঁ। তো বেছি ভিডিঅ' কৰা নাই, অলপকেই ভিডিঅ' কৰিছোঁ, তো সেইখিনি আগবঢ়াই দিছোঁ যিহেতু ভিডিঅ' কৰা একদমেই মন নাথাকে কেতিয়াবা, তো সেয়েহে লাহে লাহে আৰু মাকো চাই থাকিব লাগে সেইবাবে। আৰু ট্ৰেইনত গ'লে দুটা বস্তু মোৰ চবতকৈ ভাল লাগে, এটা হয় চাপসমুখৰ সৰু সৰু চিঙৰা, সৰুৰে খাই আহিছোঁ, যেতিয়া 2 টকা আছিলে তেতিয়া পাই, এতিয়া 20 টকা হৈ গ'ল, তো এয়া এতিয়া খাই মেলি আমি আকৌ গৈ আছোঁ। আৰু ছেকেণ্ড বস্তুটো হয় মিক্স খানাটো, বিৰাট ভাল লাগে ট্ৰেইনৰ, কোনে কোনে খায় তলত কমেণ্ট কৰি জনাবচোন, মই এই দুটা খাওঁৱেই। আৰু ফাইনেলি আমি গুৱাহাটী আহি পালোঁ, চ' ওপৰ দি গৈ আছোঁ লাহে লাহেকৈ, আৰু বহুত বেছি গৰম পৰিছে, মই মানে এনেকুৱা লাগিছে কিয় যে আহিলোঁ ইমান গৰমত। তো এইফালে এতিয়া আমি গৈ আছোঁ বাছত ডাউন টাউনৰ ওচৰত, মানে ডাউন টাউনত গৈ আছোঁ যিহেতু তাতে মেডিকেলখন আছে, মেডিকেল মানে ডাঙৰ হস্পিটেল হয়, মই ইমান ভালদৰে নাজানো যিহেতু মই অহাই নাছিলোঁ ন, তো এই আহি পালোঁহি, বেক চাইডে আছে মেডিকেলখন, তো তাতে গৈ মেলি লগ পাম। আৰু এইফালে মাৰ চেকআপো হৈ গ'ল, তো মা চেকআপ গ'ল, ভাবি আৰু মা বহি আছোঁ। তো এতিয়া আমি ঘৰো আহি পালোঁহি জানানে, আৰু আজি হয় নেক্সট ডে গাইজ, নেক্সট ডে মিষ্টাৰে মোক ঘৰ আনিলে, তো এইকালি বজাৰ কৰি মেলি আনিছোঁ যিহেতু মই ঘৰ পাৰিলে বজাৰ কৰি মেলি ফুলকৈ আহোঁ। চ' গাইজ, এইখিনি আছিলে গুৱাহাটীৰ ব্লগখিনি, আৰু যোনদিনা সোমবাৰে ব্লগটো আৰম্ভ কৰিছোঁ দেখিছে পুৰা জ্বৰ, ৰাতি মোৰ 11টামান বাজিছে, পুৰা জ্বৰ উঠিছে 11টাৰ ভিডিঅ'। গুড মৰ্ণিং, আজি হয় নেক্সট ডে মৰ্ণিং, কালি মোৰ ভাত খোৱাৰ পিছৰ পৰাই পুৰা জ্বৰ চৰ্দি, পুৰা চৰ্দি অলপকৈ লাগি আছিলে, আৰু যেতিয়া ভাত চাত খালোঁ শুবলৈ আহিছোঁ তাৰ পিছৰ পৰাই মোৰ পুৰা জ্বৰ জ্বৰ একদম নকমে, আৰু মতিতে এইটো সেই মেডিচিনো খাব নোৱাৰোঁ, তো যেন তেনেকৈ ডক্টৰক কল কৰি মেডিচিন ল'লোঁ। তো একটোৱে ভিডিঅ' নাই কৰা, জাষ্ট চিম্পলকৈ আপডেট এটা দি থৈছোঁ জ্বৰ, মানে মোৰ গাৰ এনেকুৱা অৱস্থা, মই এতিয়া যে ভিডিঅ' কৰি আছোঁ মই একদম নোৱাৰিছোঁ, মিষ্টাৰক যেন তেন খালি অফিচ পঠিয়াই পেলাই ৰাতিপুৱা মই শুই আছোঁ, যিহেতু কালি 2টা বজাৰ পৰা পুৰা জ্বৰ জ্বৰ একদম নকমে, পিছত ৰাতি মেডিচিন খাইছোঁ তেতিয়া অলপ কমিছে, আকৌ গোটেই ৰাতি জ্বৰ, আৰু পুৰা এতিয়া মানে মেডিচিনো খাব নোৱাৰোঁ বেছিকৈ, গোটেই ৰাতি জ্বৰ পাৰ কৰিলোঁ, পিছত ৰাতিপুৱা আকৌ মেডিচিন খাই পেলাই এতিয়া অলপ কমিছে, কিন্তু মাথাটো পুৰা ভাৰী লাগিছে, সেইকাৰণে একোৱে ব্লগ কৰা নাই, একোৱে শ্বুট কৰা নাই, মই জাষ্ট চিম্পলকৈ আপডেট দি থৈছোঁ গাইজ। আৰু
আজি হয় মঙ্গলবাৰ আজি মই ডক্টৰৰ ওচৰত যাব লাগিব যিহেতু ডক্টৰে কৈছে বেছি জ্বৰ থকাও বেয়া হয় গাত তো সেইবাবে এতিয়া ডক্টৰৰ ওচৰত যাম আজি মনোজনীৰ লগত চাকে তো যদি যাওঁ ব্লগ কৰিম তো আজি ব্লগ গাইছ এটা এণ্ড কৰিছোঁ যেন তাতে আপলোড কৰিছোঁ খালি আপডেটটো দিবৰ কাৰণে নেক্সট টাইম আই প্ৰমিজ ভালকৈ দিম ব্লগ একদম মানে কথা পাতিবলৈ মন যোৱা নাই পূৰা গা বেয়া তো অপচত পাম বাই বাই।